গোলাঘাট জেলার সারিঙ্গিয়াত শিহরণকারী ঘটনা। রূপজ্যোতি নামৰ এগৰাকী মহিলাক হত্যা কৰি নিজ ঘৰত পুতি থলে হত্যাকাৰীয়ে। ঢেকিয়াল আৰক্ষীয়ে দেওবাৰে হত্যাকাৰী যুগল নায়কক গ্ৰেপ্তাৰ কৰাৰ পিছতে হত্যাকাৰী যুগলে মহিলাগৰাকীক বাৰীত গাঁত খান্দি পুতি থোৱাৰ কথা স্বীকাৰ কৰিছে। আজি দণ্ডাধীশৰ উপস্থিতিত গাঁত খান্দি মহিলাগৰাকীৰ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে লৈ যোৱা হৈছে। আনহাতে উত্তেজিত ৰাইজে হত্যাকাৰী যুগল নায়কৰ বাসগৃহ লণ্ডভণ্ড কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছে। সেইদিনাখন 8 তারিখে দিনের 10:30 বজাত ওলাই আহিছে আৰু কমসে 12:30 বজাত ইয়াত মানে পাইছে। তেওঁ স্বাস্থ্যমিত হয়। বহুতবার ফোন করা হয়েছে, বহুতবার, কিন্তু ফোনের পর কোনো যোগাযোগ নাই। ফোন 12 বজাতে অফ হয়ে গেছে। যুগল নায়কের লগত আগতে তেওঁ কিবা চিনাকি আছিল? চিনাকি নাই। কেনে ধরনের আহিলে? চিনাকি নাই। তেখেতক ফোন করে মতা হয়েছে যে বাইদেউ আহক, কঠাল টেঙা, এইটো ব্লকের আন্ডার কঠাল টেঙা, কঠাল টেঙা অঞ্চলত আমার পেশেন্ট আছে, আপনি সোনকালে আহি পেলায় পেশেন্টজনক রেজিস্টার করো। সেইবুলিয়ে তেখেত আহিছিলে মানে ঘরের পর। কিন্তু মাক ঘরের পর আহতে কই আহিছে যে মই ঘুরি আহিহে মা ভাত খাম, তুমি ভাত বনোয়া, মই লড়ালৈকে গৈ মই কামটো করে আহ, সেইবুলি তেখেত আহিছিলে। মানে কেনেকে মারিছে কি করেছে সেইটো বাৰু এতিয়ালৈকে জনা নাই, সেইটো পুলিশে গম পাব। কিন্তু এটাই অনুরোধ, ভালকে আপনাদের আরো অনুসন্ধান কৰক, আৰু কিবা কিবি বহুত আৰু বহুত মানুহ জড়িত হৈ থাকিব পাৰে এই কেছটোৰ লগত। মোৰ এগৰাকী কণমানি ছোৱালী আছে, এতিয়া চাওক সেই কণমানিজনী মাকৰ অবিহনে মই কেনেকৈ ডাঙৰ কৰিম? কোনে তাইক চোৱা চিতা কৰিব? তাই কান্দি আছে। আজি 8 দিন 9 দিন হৈ গ'ল, যোৱা 8 তাৰিখে মানুহগৰাকী হেৰাইছে, কিন্তু যোৱা কালিহে আমাৰ মানুহগৰাকী সম্ভেদ পোৱা গৈছে। যদিহে মই মানুহজনী জীয়াই জীয়াই পালোহেঁতেন, তেতিয়া নিশ্চয় সন্তানটোৰ কাৰণে বা পৰিয়ালটোৰ কাৰণে, এতিয়া মোৰ দুটা পৰিয়াল, মোৰ পৰিয়ালটো শেষ হৈ গ'ল, মোৰ মানুহগৰাকী প্ৰাণ লৈছে, যেতিয়া তেখেতসকলৰ মই ফাঁচি হোৱাটো বিচাৰোঁ। তাই এটা বৃহৎ দুষ্টচক্ৰই তাইৰ লগত এনেধৰণৰ মেৰপাকত আনি তাইক আজি তাইৰ মৃত্যু খাবতি ল'বলগীয়া হৈছে। গতিকে আমি বিচাৰিছোঁ পৰিয়ালৰ তৰফৰ পৰা, এই যিটো দুষ্টচক্ৰ আছে, অকল এজন মানুহে এই কামটো কৰিছে বুলি আমি ভবা নাই। গতিকে ইয়াৰ লগত অন্তত 8-10 বা 4-5 জন মানুহ জড়িত হৈ আছে। এই এটাইকেইজনে প্ৰশাসনে কৰায়ত্ব কৰি আনি ফাঁসি দিলে মানে আমি পরিয়ালে সন্তোষ পাম বলে ভাবি। মোর বাঘ যেনে কই মারিছে তেওকো যাতে সেই গাতুতে পুতি থই দিয়ে। এখন কেতিয়া ঘর পড়া উলাই আছে? তেও 9:30 বজাত উলাই আছে বলে মা দেউতাই কইছে, মই তো না থাকু। আর 10টা 53 দেখিনি সিসি ক্যামেরার ধার পড়ছে, তাই এফেলে আহি আছে বলে। তারপর আমি বিশেষ একো নজানো, আমি বিচারি তাইক সেদিন ধরিয়ে বিচারি ফুড়িছো, কতো তাইক নেপালো। ভাবিছিল জিয়াই আছে, কিন্তু এতিয়া দেখিছো তাই নাই জিয়াই, গাঁটর সোমাই আছে তাই। তেওঁ লগত তাই যোগাযোগ আছে নে নাই সেইটো মই নাজানো, কিন্তু তেওঁ DNRCৰ যিখিনি স্বাস্থ্যকৰ্মী সেইখিনি কিন্তু তেওঁৰ লগত জড়িত আছে বুলি আমি সন্দেহ কৰিছিলোঁ। এজন মাধৱ বুলি কয় এই বসাগাঁও, তেওঁক দেখিছে, তেওঁ সদায় আমাৰ ঘৰলৈ গৈ থাকে বুলি কৈছে DNRCৰ ক্ষেত্ৰত। কিন্তু ইমানো মই DNRCৰ বিষয়ে নাজানো, মানে তাইক নুসুধো, মই একো নুসুধো। তাইক কাম কৰিছে, মাত্ৰ ছোৱালীজনীক চাইছে, কাম কৰি ছোৱালীজনীক তাই মানে ভৰণ পোষণ দিছে। তাইক 4 বার ফোন কৰিছে বুলি কৈছে মায়েও ধৰিছে ফোনটো, আৰু তাই মাৰ ফোনটো যেতিয়া ধৰিছে, বাইদেউক পঠিয়াই দিয়ক, ইয়াত পেচেণ্ট দুজন আপোনাৰ কাৰণে ৰখি আছে, তেওঁক বুজাই দিয়ক, আপুনি গুচি যাব। তাই ভাত ঘূৰি আহি খামি মাক বুলি কৈ তুফান ইয়ালৈ গুচি আহিছে। অহাৰ পাছত ইয়াত তাই 12 বজাৰ পিছতে ফোন চুইছে। আমি তেওঁ ফাঁচি হোৱাটো বিচাৰিছোঁ, তেওঁৰ লগত আৰু দুজন ব্যক্তি মানে জড়িত আছে। আৰু যিহেতু তেওঁ ইয়ালৈ অনাৰ প্ৰথম মূল মানুহজন হ'ল মাধৱ বৰা, তেওঁ আমাৰ বসাগাঁৱত ঘৰ। তেওঁ এই পেচেণ্টজনৰ নাম্বাৰটো, পেচেণ্টজনক, এই মানুহজনক মাধৱ বৰাই নাম্বাৰটো দিছিলে।
গোলাঘাট জেলার সারিঙিয়াত এই শিহরণকারী ঘটনা সংঘটিত হয়েছে। আর আমি দৃশ্য আপনার দেখাইছো যে সময়ত হত্যাকারী যুগল নায়কক বাসগৃহলৈ লৈ অহা হয়েছিল, গাত খান্দি মৃতদেহ পুতি থোৱা স্থান দেখুৱাবৰ লৈ অহা হয়েছিল হত্যাকারী যুগল নায়কক। আর সেই সময়তে এক উত্তপ্ত পরিস্থিতির সৃষ্টি হয়, একাংশ রাইজে এই উত্তপ্ত পরিস্থিতির সৃষ্টি করে, ভাঙি লণ্ডভণ্ড করে হত্যাকারী যুগল নায়কর বাসগৃহ। গোলাঘাট জেলার সারিঙিয়াত এই শিহরণকারী ঘটনা সংঘটিত হয়েছে। এগারী মহিলাক হত্যা করে নিজ ঘরতে পুতি থলে হত্যাকারী। আমি দৃশ্য আপনার দেখাইছো যে সময়ত হত্যাকারী যুগল নায়কক লৈ অহা হয়েছিল বাসগৃহলৈ, সেই স্থান দেখাবলে যে স্থানত মহিলাগৰাকীক হত্যা করে পুতি থোৱা হয়েছিল, গাত খান্দি সেই স্থান দেখাবলে লৈ অহা হয়েছিল। আর সেই সময়ত এক উত্তপ্ত পরিস্থিতির সৃষ্টি হয়। আর সোফালে স্ক্রিনত আমি দৃশ্য আপনার দেখাইছো এই স্থানতে মহিলাগৰাকীক হত্যা করে পুতি থোৱা হয়েছিল, আর গাত খান্দি অবশেষত উদ্ধার করা হয় মহিলাগৰাকীর মৃতদেহ। পুৱাৰ পৰা এই সন্দৰ্ভত আমাক অধিক খবৰ জনাইছে। এই মুহূৰ্তত আমি পুনৰবাৰ সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক দীপক হাজৰিকাৰ সৈতে। পোনপটীয়া সম্প্ৰচাৰত আছে আমাৰ সাংবাদিক দীপক হাজৰিকা। দীপক, ইতিমধ্যে মৃতদেহ উদ্ধাৰ কৰা হৈছে? হয়, নিশ্চয়কৈ ক'ব লাগিব যে এই মুহূৰ্তত ইতিমধ্যে মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে আৰু বৰ্তমানো কিন্তু এই সমগ্ৰ অঞ্চলটোত এটা চেপা উত্তেজনাই বিৰাজ কৰিছে। হাজাৰ হাজাৰ লোক এই মুহূৰ্ততো ইয়াত উপস্থিত হৈ আছে আৰু কিছু যেতিয়া মৃতদেহ খান্দি থকা হৈছিল তেতিয়া উত্তেজিত ৰাইজে ইতিমধ্যে ঘৰ জ্বলাই দিছিল। ইতিমধ্যে আমি সেই পৰিৱেশ দেখুৱাইছিলোঁ, আমি সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ। এই মুহূৰ্তত যথেষ্ট লোক এই মুহূৰ্তত ইয়াত উপস্থিত হৈছে, আৰক্ষী মোতায়েন কৰা হৈছে, যিকোনো মুহূৰ্তত ইয়াত উত্তপ্ত পৰিৱেশ সৃষ্টি হ'ব পাৰে। সেই বাবে ইতিমধ্যে CRPF ইতিমধ্যে ইয়াত মোতায়েন কৰা হৈছে যাতে কোনো অপ্ৰীতিকৰ পৰিৱেশ সৃষ্টি নহয়, তাৰ বাবে ইতিমধ্যে ব্যৱস্থা গ্ৰহণ কৰিছে। আৰু এই মুহূৰ্ততো ক'ব লাগিব যে চেপা উত্তেজনাই বিৰাজ কৰিছে আৰু যি সময়ত এই স্থানলৈ যিগৰাকী যুগল নায়কক লৈ আহিছিল আৰু যুগল নায়কক আনি অনা মুহূৰ্তত ইতিমধ্যে উত্তপ্ত পৰিৱেশ সৃষ্টি হৈছিল। আৰু এই মুহূৰ্ততো ক'ব লাগিব যে সমগ্ৰ অঞ্চলটোতে চেপা উত্তেজনাই বিৰাজ কৰিছে আৰু যিগৰাকী মৃত বোৱাৰীগৰাকীক ইতিমধ্যে উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে গোলাঘাট কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়লৈ ইতিমধ্যে প্ৰেৰণ কৰিছে। মই এই মুহূৰ্তত সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ নিউজ লাইভৰ দৰ্শকসকলক। এগৰাকী লোক ইয়াক লগ পাইছোঁ, যিহেতু খুব এটা দুৰ্ভাগ্যজনক ঘটনা, এক উত্তপ্ত পৰিৱেশ সৃষ্টি হৈছে, এই মুহূৰ্ততো চেপা উত্তেজনাই বিৰাজ কৰিছে, কি ক'ব? হয়, খুব মৰ্মান্তিক। ৰাজ্যখনৰ ৰঙালী ৰঙৰ উৎসৱৰ মাজতে, ৰঙালী বিহুৰ আনন্দ উৎসৱৰ মাজতে এটা মৰ্মান্তিক ঘটনা। আমাৰ কেন্দ্ৰীয় উন্নয়ন খণ্ড কঠালগুৰি একেবাৰে নিচেই কাষত আচলতে এটা হত্যাকাণ্ড হৈছে, লোমহৰ্ষক হত্যাকাণ্ড। আৰু যিটো হত্যাকাণ্ড আচলতে ধৰ্ষণ কৰি হত্যাকাণ্ড কৰিছে বুলি আমাৰ অনুমান হয়। যুগল নায়ক নামৰ এজন ধুৰন্দৰ আগতেও তেওঁ যথেষ্ট অপৰাধীৰ লগত জড়িত আছিলে। বেতনী কাকতি গাঁৱৰ ৰূপজ্যোতি বৰা হাজৰিকা নামৰ মহিলাগৰাকীয়ে পৰিকল্পিতভাৱে আচলতে মাতি আনি দিন দুপৰত মৰ্মান্তিকভাৱে হত্যা কৰিছে। আৰু এই হত্যাকাণ্ডৰ লগত আমাৰ অনুমান হয় অকল যুগল নায়কে নহয়, ইয়াত 3-4 লোক জড়িত হ'ব। কাৰণ আমি প্ৰত্যক্ষ কৰিছোঁ হাত ভৰি সম্পূৰ্ণভাৱে বন্ধা আছে আৰু লেট্ৰিনৰ গাঁতত 10 গাঁত প্ৰায় 5 ফুট তলত পুতি থৈছিলে আৰু
হাতো বন্ধা, ভৰিও বন্ধা আৰু ডিঙিটো ৰছী লগাই থোৱা আছিলে, সম্পূৰ্ণ উলংগ হৈ আছিলে আৰু যথেষ্ট শকত। যেতিয়া মহিলাগৰাকীক আমি অকলে এই কাণ্ড হত্যাকাণ্ড কৰিছে বুলি আমাৰ অনুমান নহয়, ইয়াৰ লগত এটা চক্ৰ জড়িত হৈ আছে। গতিকে আৰক্ষীৰ তদন্তত নিশ্চয়কৈ ওলাব আৰু আমি আচলতে গৰিহণা দিছোঁ, তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ আৰু অসমত যাতে এই অনুৰূপ ঘটনা আৰু কোনো কাৰণত নহয় তাৰ বাবে আমি ভগৱন্তৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ। ভাবিব নোৱাৰা ঘটনা, গতিকে তীব্ৰ ভাষাৰে আমি গৰিহণা দিছোঁ। এই মুহূৰ্তটো কিন্তু এই অঞ্চলটোত এটা চেপা উত্তেজনা সৃষ্টি কৰিছে। তথাপিতো আমি এটাই ভাবোঁ যে এটা ঘটনা হৈ যোৱাৰ পাছত আকৌ দ্বিতীয় এটা যাতে ঘটনা নহওক আমি কামনা কৰিছোঁ। শান্তিপূৰ্ণভাৱে দোষীয়ে শাস্তি পাওক, দোষী হৈ তদন্ত অব্যাহত থাকক, আইনী প্ৰক্ৰিয়া ফাষ্টট্ৰেক আদালতত হওক। গতিকে আমি এইটো ফাঁচি দাবী কৰিছে স্থানীয় ৰাইজে, বা আমিও দাবী কৰোঁ, কাৰণ এনেকুৱা অপৰাধ যাতে আৰু বাঢ়ি যাব নোৱাৰে। নিশ্চয়কৈ ইতিমধ্যে উল্লেখ কৰিছে যে চেপা উত্তেজনাই বিৰাজ কৰিছে। এই মুহূৰ্ততো চি আৰ পি ইয়াত মোতায়েন কৰিবলগীয়া পৰিৱেশ সৃষ্টি হৈছে, যথেষ্ট সংখ্যক চি আৰ পি আহিছে যাতে কোনো কাৰণতে ইয়াত উত্তপ্ত পৰিৱেশ সৃষ্টি নহয়, তাৰ বাবে প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিছে। মই আৰু এগৰাকী আছে, যিহেতু এটা খুব দুৰ্ভাগ্যজনক ঘটনা, ইতিমধ্যে মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে লৈ গৈছে। কি ক'ব, এই মুহূৰ্ততো এটা চেপা উত্তেজনাই বিৰাজ কৰিছে অতি নাৰকীয় ঘটনা আচলতে। আৰু এনেকুৱা ধৰণৰ ঘটনা আগতে আমি হিন্দী চিনেমাত বা বাহিৰৰ মুভিবিলাকত আমি চাবলৈ পাইছিলোঁ, দেখিছিলোঁ, কিন্তু বৰ্তমান সেয়া পৰিমাণ আমাৰ গাঁৱতো আমি নিজৰ দেখিবলৈ পাইছোঁ আৰু অতি লাজ পাইছোঁ আচলতে অঞ্চলবাসী হিচাপে। এনেকুৱা এটা ঘটনা হ'ব নালাগিছিল আৰু দোষীক কঠোৰতম শাস্তি দিয়ক, শাস্তি প্ৰদান কৰক, কাৰণ গণতন্ত্ৰতকৈ ৰায় দিব পৰা মানুহ কোনো নাই। গণতন্ত্ৰ বা ইয়াত গোট খোৱা সকলো ৰাইজে কৈছে যে দোষীক ফাঁচি দিব লাগে। ৰূপজ্যোতি নামৰ যিগৰাকী বোৱাৰী ইতিমধ্যে মৃত্যু হৈছে, তেওঁ যথেষ্ট অমায়িক আছিল। অতি অমায়িক তেখেতে, মই একেলগে পঢ়া, আমি হাই ছেকেণ্ডেৰী একেলগে পঢ়িছিলোঁ, মোৰ অতি ভাল বান্ধৱী আছিলে। দুখ লাগিছে আচলতে, তেনেকুৱা ঘটনা হ'ব নালাগিছিলে। তাইৰ লগত বহুত ঠাণ্ডা ছোৱালী আছিলে আৰু গতিকে এই ঘটনা পুনৰাবৃত্তি নহওক, ক'তোৱে নহওক, আমি তাকে কামনা কৰোঁ আৰু দোষীয়ে শাস্তি পাওক। নিশ্চয়কৈ আমি সাধাৰণ লোকৰ প্ৰতিক্ৰিয়া ল'বৰ বাবে আমি চেষ্টা কৰিছোঁ। এই মুহূৰ্তটো আমি চেপা উত্তেজনাই বিৰাজ কৰিছোঁ। আমি উল্লেখ কৰিছোঁ যে ঘৰখনত কিছু মুহূৰ্তৰ পূৰ্বে যথেষ্ট উত্তপ্ত পৰিৱেশ সৃষ্টি হৈছিল আৰু ইতিমধ্যে গোলাঘাট আৰক্ষী প্ৰশাসন, তাৰ সমান্তৰালভাৱে চি আৰ পি এফ জোৱান ইতিমধ্যে মোতায়েন কৰা হৈছে এই স্থানত যাতে কোনো উত্তপ্ত পৰিৱেশ সৃষ্টি নহয় তাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে। আমি সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ, যথেষ্ট উত্তপ্ত পৰিৱেশ সৃষ্টি হৈছিল কিছু সময়ৰ পূৰ্বে। ঘৰ জ্বলাই দিবলৈ সাধাৰণ জনতাই ইতিমধ্যে উত্তেজিত হৈ ঘৰ জ্বলাই দিছিল, বেৰ ভাঙিছিল, এনেধৰণে এক উত্তপ্ত পৰিৱেশ সৃষ্টি হৈছিল। আৰু এই মুহূৰ্ততো দেখিছোঁ সমগ্ৰ অঞ্চলটোতে চেপা উত্তেজনাই বিৰাজ কৰিছে। আৰু এই মুহূৰ্তত যি যুগল নায়কৰ বাসগৃহত ইতিমধ্যে গোলাঘাট আৰক্ষী প্ৰশাসনে সম্পূৰ্ণৰূপে তহলদাৰী ব্যৱস্থা গ্ৰহণ কৰিছে। মই এগৰাকী আছে, মই যিহেতু এটা খুব দুৰ্ভাগ্যজনক ঘটনা, ইতিমধ্যে মৃতদেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে লৈ গৈছে। আমি আইনৰ ওপৰত বিশ্বাস ৰাখোঁ আৰু সেই বিশ্বাসৰ যোগেদি আমি আইনক, আইনে যি ব্যৱস্থা লয় এটা শুদ্ধ বিচাৰ আইনে দিয়ক আৰু এই যি মৃতক হ'ল তেওঁ বিদেশী আত্মা শান্তি পাওক আৰু তেখেতলোকৰ যি এই অপৰাধ কৰিলে সেই অপৰাধৰ মই তেখেতলোকক গৰিহণা দিছোঁ আৰু লগতে তেখেতে উচিত এটা শাস্তি পাওক বুলি মই আপোনালোকৰ যোগে এনেধৰণে আপোনালোকে প্ৰত্যক্ষ মৃতকত আপোনাৰ লেটিনৰ গাঁত এটাত তেখেতক সুধি থোৱা অৱস্থাত আমি দেখি কাম খোল আছে আৰু হাতখন বন্ধা হৈ আছিলে আৰু বহুতখিনি জহি গৈছে। আজি বহুদিন হ'লতো আপোনাৰ নদিন হ'ল। হয়, দীপক হাজৰিকা, আপোনাক ধন্যবাদ জনাইছোঁ। আৰু আমি দৃশ্য আপোনালোককে দেখুৱাইছোঁ, একাংশ উত্তেজিত ৰাইজে ভাঙি লণ্ডভণ্ড কৰে হত্যাকাৰী যুগল নায়কৰ বাসগৃহ, একাংশই জুই লগাই দিছে, অগ্নিসংযোগ কৰিছে হত্যাকাৰীৰ বাসগৃহত। আৰু আমি দৃশ্য আপোনালোকক দেখুৱাইছোঁ গাঁত খান্দি মৃতদেহ উদ্ধাৰ কৰাৰ মুহূৰ্তৰ দৃশ্য দেখিবলৈ পাইছে। আৰু ইতিমধ্যে মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে লৈ যোৱা হৈছে। গোলাঘাটত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে।